আকৌ এজাক বৰষুণেই বুৰালে গুৱাহাটী। মঙলবাৰে পুৱাৰে পৰা অহা বৰষুণজাকৰ পিছত গুৱাহাটী মহানগৰীৰ বহু অঞ্চলত সাগৰ সদৃশ পৰিস্থিতি। পথত আবদ্ধ হৈ পৰা পানীৰ বাবেই বহু সময়লৈ স্তব্ধ হৈ পৰিল যাতায়াত। কাহিলিপুৱাৰে পৰা অহা বৰষুণজাকৰ ফলত ৰাজধানী মহানগৰীৰ বহু অঞ্চলৰ বাট পথ বুৰ গল পানীত। ৰাজধানীৰ গাতে লাগি থকা হাতীগাঁও, গণেশগুৰি, জুৰত আদিত ভয়ংকৰ পৰিস্থিতি। বহু অঞ্চলত একাঠো এককাল পৰ্যন্ত পানী হৈয়ে থাকে। বাৰী দিয়ে একদিন বৰষুণ দিলে পানী হয়। মোৰ ইমান ভয়ংকৰ পানী, ভয়ংকৰ, বহুত ভয়ংকৰ পানী হয়। একাকাল পানী হৈ যায়, গাড়ী চাড়ী যাব নোৱাৰা হৈ যায়। ভয়ংকৰ পানী মানে কি ক'ব আৰু, গুৱাহাটীত এতিয়া মানে য'তে গৈছে গলি গলি চব এইটোৱে বস্তু, এইটোৱে চেম পৰিৱেশ চবতে। এনেকুৱা বৰষুণ একদম ডাঙৰকৈ দিলে এই অৱস্থা হৈ যায়। চৰকাৰে কি কৰি আছে কি কৰা নাই একো গম নাপায়। এইবোৰ ডেকা কথা, ৰঙা পানী গুৱাহাটীত কি পাহাৰ নাই নেকি? গুৱাহাটীৰ পানী পানীটো ৰঙাই হয়। গুৱাহাটীতো অলমষ্ট চাৰিওফালে পাহাৰে আছে, পাহাৰ মাজত গুৱাহাটী চিটি হয়নে নহয়? ত' পানীটো ৰঙা ৰঙা কলা কৈ লাভ নাই। নালাৰ পানী, নালাত পানী জমা হৈ পেলাই কলা আহিব, আৰু পাহাৰৰ পৰা অহা পানীখিনি বৈ অহা পানীখিনিতো ৰঙা হ'বই। বেলতলা, বশিষ্ঠ, হাতীগাঁও আদিৰ প্ৰায় সকলো ঘাইপথ বুৰিল পানীত, যাৰ ফলত এনেদৰেই দীৰ্ঘ সময় আবদ্ধ হৈ পৰে বাহনসমূহ। ভয় লাগে, ফুটফাটা দি জেগাবিলাক ফাঁক হৈ থাকে নহয়, ফুটা দি সোমোৱা ভয় লাগে। সেইদিনা মানুহটো ভৰি ভাঙিলে, ড্ৰেইনত পৰিলে, ফুটা আছিলে, নেদেখিলে, তাতে ভৰি ভাঙিলে, বিচনা পৰি আছে। আৰম্ভ হৈছে এতিয়া, এই ভৰ্তি হ'বই আৰু 10-15 মিনিটত আপোনাৰ জি এছ ৰোডত পুৰা পানীয়ে পানী হৈ যাব। মানে ক'ব গ'লে ৰুক্মিণী গাঁও একদম ডুবি থাকিব। কেনেকুৱা পাইছে এইটো? কাৰো দুখ নহয়, পানীৰ দুখ। পানী নহ'লে কি কৰিব আৰু, পানীয়ে জিন্দগী। সেইকাৰণে পানী লাগে, পানীতে খাই পানীতে মৰোঁ। এই দৃশ্য মহানগৰীৰ বেলতলাৰ চাৰ্ভে অঞ্চলৰ। মটৰ চাইকেলেৰে গৈ থকাৰ সময়ত ৰাজপথৰ ওপৰতেই পানীত সোমালগৈ লোকজন। ইফালে মঙলবাৰেও এজাক বৰষুণৰ পিছতেই যোৰাবাটত সৃষ্টি হয় ভয়ংকৰ পৰিস্থিতিৰ। যোৰাবাটৰ 8 মাইল, 9 মাইল আদিত ভয়ংকৰ কৃত্ৰিম বান। পানীৰ ঢলে বুৰালে 37 নম্বৰ আৰু 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, ফলত সৃষ্টি হয় ভয়ংকৰ যানজঁটৰ। যোৰাবাটৰ বানক লৈ শেহতীয়াকৈ অসম চৰকাৰৰে আৰম্ভ হৈছে মেঘালয়ৰ সংঘাত, কিন্তু ইয়াৰ ফল ভোগ কৰিবলগীয়া হৈছে সৰ্বসাধাৰণে। সমস্যাৰ সমাধান কেতিয়া, তাৰ নাই কোনো নিশ্চয়তা। ব্যুৰ' ৰিপৰ্ট, DY365।